তোমাৰ লোকক আজি মই সমাজ বিজ্ঞান পাঠ আগবঢ়াম। আজি সমাজ বিজ্ঞানৰ এই কালাংশটোত তোমালোকৰ আমাৰ ভৌগোলিক পৰিৱেশ এই পাঠটো মই সেইদিনাখন কালাংশ হওঁতে কৈছিলোঁ যে সকলোখিনি পঢ়িবা, পঢ়ি বোলেখিনি লিখি যাবা আৰু যিমানখিনি পাৰা এই ভৌগোলিক সংজ্ঞাখিনি তোমালোকে লিখি কাষতে ছবি আঁকি যাবা। সেই কামটো তাকে কৰিলা। আজি তোমালোকক যে মই পঢ়িবলৈ কৈছিলোঁ, কি কাৰণে কৈছিলোঁ পঢ়িবলৈ এতিয়া শুনিবা দেই। এতিয়া তোমালোকে প্ৰথমতে কি পালা চাই যাবা, এবাৰটো তোমালোকেতো পঢ়িলা, ভালকৈ লিখি চাওঁ। চাবা, আমাৰ পৃথিৱীখন গোলাকাৰ, ইয়াৰ উপৰিভাগ মাটি আৰু পানীৰে গঠিত, বায়ুৰ এটি আৱৰণে পৃথিৱীখনক বেৰি আছে। পঢ়িছানে তেনেকৈ? ইয়াকে বায়ুমণ্ডল বোলে। বায়ু আমি চকুৰে নেদেখোঁ কিন্তু ইয়াৰ অস্তিত্ব অনুভৱ কৰিব পাৰোঁ। বায়ু চলাচল কৰাকে বতাহ বোলে। এয়া কিতাপত তোমালোকৰ আছে। বতাহ বলিলে গছ গছনি ডাল পাতবোৰ লৰে, বতাহ জোৰেৰে বলিলে গছ গছনি ঘৰ দুৱাৰ আদি ভাগি পৰে। এতিয়া চাবা তোমালোকে এই কথাখিনি যে বায়ু যে আমাৰ আছে, এই কথাটো তোমালোকে কেনেকৈ জানিলা যে বায়ু যে আমাৰ আছে? আমি বায়ু আমি চকুৰে নেদেখোঁ, কি কি প্ৰমাণৰ দ্বাৰা জানিবা বায়ু যে আমাৰ আছে? এতিয়া কিতাপত এইখন পালা, এইখন পঢ়ি থৈ দিলা, কিন্তু তোমালোকৰ এনেই কেনেকৈ অনুভৱ হয় বাৰু বায়ু যে আছে আমাৰ? তোমালোকক আজি মই বায়ু যে আছে মই এটা পদ্য আকাৰত এটা শুনাম। চাবা দেই এই কাগজখন চোৱাচোন, আমাৰ যে বায়ু আছে আমি কেনেকৈ গম পাওঁ বাৰু? চাবা দেই, বায়ু আছে গম পাওঁ, বেলুন ফুলালে, ৰঙা নীলা চিলাবোৰ আকাশত উৰালে। দেখিছানে? তাৰমানে বেলুন ফুলালে বায়ু লাগে, আকৌ চিলা উৰিবলৈ বায়ু লাগে। বায়ু আছে গম পাওঁ, বতাহ বলিলে, দেখিছানে? বতাহ বলিলে, দেখিছানে? ৰ'বা, বায়ু আছে গম পাওঁ, বতাহ বলিলে, ধূলি বালি কাপোৰ কানি তোলাবোৰ উৰিলে। বতাহ বলিলে, আজি খুব বতাহ মাৰিছে, বায়ু আছে আমি গম পাইছোঁ, আৰু কি হয়, ধূলি বালি উৰে, কাপোৰ কানিবোৰ উৰি যায় বতাহত, কাপোৰ কানি তোলা, ঘৰতে আমি এইকেইটা প্ৰমাণ পাই থাকোঁ, ধূলি বালি কাপোৰ কানি তোলাবোৰ উৰিলে। বায়ু আছে গম পাওঁ, গছপাত লৰিলে, গছপাত লৰিলে আমি বায়ু আছে বুলি জানো। ফুটবল টিউব চকা বায়ু ভৰাই ঘূৰালে। এইখিনি তোমালোকৰ কিতাপত নাই, মই তোমালোকক কৈছোঁ বায়ু যে আছে কেনেকৈনো আমি জানো। এইটো তোমালোকে মনত ৰাখিবাচোন, আমি যদি সুধোঁ বায়ু যে আছে তুমি কেনেকৈ জানা কোৱাচোন, তেনেকৈ ক'লে তুমি তোমালোকে এই কথাখিনি ক'ব পাৰিবা। কি কি পালা? যে বেলুন ফুলালে আমাক বায়ু লাগে, চিলা উৰিবলৈ আমাক বায়ু লাগে, তাৰপিছত বতাহ বলিলে আমি বায়ু আছে বুলি জানো, তাৰপিছত ধূলি বালি কাপোৰ কানি এই তোলাবোৰ উৰে বতাহত বায়ু আছে কাৰণে, বায়ু আছে কাৰণে আমি কি গম পাওঁ, গছপাত লৰে, ফুটবল টিউব চকা বায়ু ভৰালেহে ঘূৰে, নহ'লে নুঘূৰে। কিন্তু তোমালোকৰ চাইকেল চাইকেল সকলোৱে চলোঁ আৰু, অকণমান নচললেও অকণমান ঠেলা চাগে, সেই তেতিয়া কি কি চকাটো কেনেকৈ যায়, বায়ু ভৰালেহে যাব, হয়নে নহয়? এতিয়া চোৱা, এইকেইটাৰ কাৰণে আমি জানো, কিন্তু তোমালোকে নিজে নিজে কি কৰিব পাৰিব বায়ু? তোমাক যদি মই সুধোঁ যে বায়ু যে আছে তুমি কোৱাচোন কেনেকৈনো বায়ু আছে কৈ দিয়াচোন মোক, এনেই তুমি থিয় হৈ থাকোঁতে মোক কোৱাচোন, এইখিনি কথা নোকোৱাকৈ কোৱাচোন কেনেকৈনো বায়ু আছে, তেতিয়া কি কৰিবা জানানে? এনেকৈ এনেকৈ হাতত ফুৱাই দিবা। তোমাৰ হাতত কি লাগিলে, বতাহ লাগিলে নে? তাৰমানে বায়ু বায়ু আছে, আমি অস্তিত্ব অনুভৱ কৰোঁ বায়ু, এনেকৈ ফুৱাই চাবাচোন এনেকৈ, হয়নে? তাৰপিছত আৰু কি কৰিবা বাৰু? তাৰপিছত তোমালোকে কি কৰিবা, এটা পলিথিনৰ মোনা ল'বা, মোনাটো লৈ মোনাটো খোলাকৈ ল'বা, বান্ধি নল'বা, নিজৰ চাৰিওফালে জোৰত ঘূৰি পেলাই চাবাচোন মোনাটো ফুলি যাব, তাৰমানে বায়ু আছে, আমি গম পালোঁ বায়ু আছে বুলি, হয়নে? এতিয়া এই বায়ুমণ্ডলৰ কথা এনেকৈ কিতাপ পৰা চাই চাই পঢ়ি গৈছা, বায়ু এতিয়া আৱৰণে পৃথিৱী, কিন্তু বায়ুনো কি, বায়ু আমি চকুৰে নেদেখোঁ কি বস্তুনো, ইয়াকে বায়ুমণ্ডল বোলে, এনেকৈ পঢ়ি গৈছা কিতাপ কিতাপকৈ পঢ়ি গৈছা, কিন্তু কথাখিনি জানিলে কি হ'ব, মনত ৰৈ যাব যে বায়ু যে আমাৰ চাৰিওফালে কেনেকৈ আছে, বায়ু এতিয়া আৱৰণে পৃথিৱীখন বেৰি আছে, সেই আৱৰণটোকে বায়ুমণ্ডল বোলে। আজি মনত ৰ'বনে যে আমি চকুৰে নেদেখোঁ কিন্তু অস্তিত্ব অনুভৱ কৰিব পাৰোঁ, আৰু এই অস্তিত্ববোৰ আমি কিহত অনুভৱ কৰোঁ কৰিব পাৰোঁ, এইটো পদ্য আকাৰে মনত ৰখাই থবাচোন, কোনোবাই সুধিলে তেতিয়া কৈ দিব পাৰিবা। তাৰপিছত আৰু হাতখনত তুমি নিজে নিজেও চাব পাৰে, বতাহ ওলাই গৈছে, তাৰপিছতে কি কৰিবা, পলিথিনৰ বেগ এটা ল'বা, লৈ পেলাই তোমাৰ চাৰিওফালে তুমি ঘূৰি পেলাই বেগটো ৰখাই পেলাই চাবাচোন ফুলি যাব বেগটো, ত
তাৰমানে বায়ু আছে চাই আমাৰ চাই তাৰপিছত এটা কাম তোমালোকে এইখিনিত কৰি চাবাচোন দেই মই কাম এটা দিওঁ বায়ু যে আছে সেই কামটো দিওঁ চাবা তোমালোকে এটা পানী ভৰ্তি এটা পাত্ৰ ল'বা চৰিয়া তৰিয়া তেনেকুৱা এটা ল'বা চৰিয়া এটা বা চচ এটা ল'বা তাতে কি কৰিবা পানী ভৰ্তি কৰি ল'বা না তাৰপিছত এটা বটল ভৰাই দিবা বটলটো ওপৰলৈ মুকৰি ভৰাই দিবা তাৰপিছত দেখিবা যে বায়ু মানে বুট বুট বুটকৈ বায়ু ওলাই আহিছে হেৰিখিনি বায়ুখিনি এতিয়া তুমি তোমালোকে এই এই কামটো কৰি চাবাচোন পানীৰ পৰা বুৰবুৰণি এটা ওলাইছে আৰু বটলত থকা বায়ু ভিতৰত থকা বায়ু বুৰবুৰণি দি ওলাই গৈছে সেইটো কৰি চাবাচোন বায়ুখিনি বুৰবুৰণি এটা শব্দ কৰি ওলাই গৈছে বুৰবুৰ তোমালোকে দেখি যাবা সেইটো কৰি চাবাচোন ঘৰত কিমান দূৰ হেৰি হয় চাবাচোন কৰি পেলাই দেই আৰু তোমালোকে এতিয়া মই কোৱা এই এই কথাটো মনত ৰাখিবা এই প্ৰথম শাৰীটো আমি আমি কিতাপৰ মতে কৈ আছোঁ যে আমি চকুৰে নেদেখোঁ কিন্তু অস্তিত্ব নহয় কিনো বস্তুটো তোমালোকেতো জানিব লাগিব কিনো চকুৰে নেদেখোঁ কি কিন্তু কেনেকৈনো গম পাওঁ আমি এইবিলাক সুধিলে এনেকৈ ক'ব পাৰিবা যে আমি এনেকেই গম পাওঁ বাঢ়ি গৈছে বুলি তাৰপিছত আমাৰ জীৱ জন্তুৱে কেনেকৈ বায়ু নহ'লে জীয়াই থাকিব নোৱাৰে এইখিনি আকৌ মই পিছৰবাৰ এনেকৈ তোমালোকৰ প্ৰমাণসহ দেখুৱাই দিম দেই এতিয়া মই দিয়া প্ৰমাণটো কৰিব পাৰিবানে পানী ভৰাই ল'বা চচ এটাত বা চৰিয়া এটাত বটলটো খালী বটল এটা ল'বা বটলটো ওপৰলৈ মুখ কৰি ল'বা তললৈ ভৰাই দিবা তেতিয়া চাবাচোন এটা শব্দ এটা বুৰবুৰণিয়াত দেখিবা তাৰমানে বায়ু আছে পানীটো বায়ু আছে তাৰমানে বায়ু সকলোতে আছে ঠিক আছে তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল তোমালোকে মই দিয়া কামখিনি কৰি আছা নহয় মই প্ৰতিটো কামৰে এনেকৈ দেখুৱাই থাকিম তোমালোকক সেইকাৰণে মই এইখিনি তোমালোকক বুলেখিনি লিখি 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 পেলাবলৈ কৈছিলোঁ য'ত পাৰা চিত্ৰ আঁকিবলৈ কৈছিলোঁ সেইখিনি কৰিবা দেই ধুনীয়াকৈ এতিয়া ইমানতে হ'ব আৰু এইখিনি মই ক'লোঁ আৰু এইটো সকলোৱে মনত ৰাখিবা ঠিক আছে তেতিয়াহ'লে পিছৰ কালাকত আকৌ লগ পাম দেই।